আপোনাৰ পান কাৰ্ডটো ঠিকে ঠাকে আছেনে নাই সেইটো আপুনি কেনেকৈ চেক কৰিব। আজি মই আপোনালোকৰ লগত আলোচনা কৰিম কি আপোনাৰ পান কাৰ্ডটো ঠিকে ঠাকে আছেনে নাই, অনলাইনৰ মাধ্যমেদি আপুনি আপোনাৰ পান কাৰ্ডটো কেনেকৈ ভেৰিফাই কৰিব পাৰিব, কেনেকৈ চেক কৰিব পাৰিব, সকলোবোৰ কথা আপোনাক ডিটেইলছত কৈ দিম। গতিকে ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং আৰু ইম্পৰ্টেণ্ট হ'বলৈ যায় আছে, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। ইয়াৰ লগতে আপুনি যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক, এনেকুৱা ইণ্টাৰেষ্টিং আৰু নলেজেবল ভিডিঅ'বোৰ আগতো চাই থাকিব। সব প্ৰথমতে আপুনি ইয়াতে ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। ইয়াৰ পিছত ইয়াতে আপুনি চাৰ্চ কৰিব ইনকাম টেক্স বুলি। অ'কে, ইনকাম টেক্স মই চাৰ্চ কৰিছোঁ প্ৰথমতে। অ'কে, ইয়াতে আপুনি দেখা পাইছে ইয়াতে মই আহি গৈছে, ইয়াৰ পিছত এইটো মই ক্লিক কৰি দিছোঁ। অ'কে, সব প্ৰথমতে আপুনি এইটো পেজ খুলি যাব, এইটো লিংকত আপুনি ক্লিক কৰাৰ পিছত এইটো লিংক মই ডিছক্ৰিপশ্যনত দি দিছোঁ, আপুনি তাৰ পৰাও ইয়াতে আহিব পাৰে। অহাৰ পিছত আপুনি কি কৰিব লাগিব, ইয়াতে আপুনি দেখা পাইছে আপোনাৰ ভেৰিফাই ইয়োৰ পান বুলি অপশ্যন দেখা পাইছে। অ'কে, এইটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে আপুনি দেখা পাইছে আপোনাৰ এনেকুৱা আহি যাব ভেৰিফাই ইয়োৰ পান। ইয়াতে তিনিটা ষ্টেপ আছে, ইয়াতে আপুনি দেখা পাইছে 1, 2, 3, এই তিনিটা ষ্টেপে আপোনাৰ কমপ্লিট কৰিব লাগিব। প্ৰথমতে আপোনাৰ পান নাম্বাৰ চাইছে, তাৰপিছত আপোনাৰ ফুল নেমটো দিব লাগিব ইয়াতে, তাৰপিছত ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো দিব লাগিব আৰু মোবাইল নাম্বাৰ দিব লাগিব। অ'কে, মই প্ৰথমতে মোৰ পান নাম্বাৰটো ইয়াতে দি দিছোঁ। অ'কে, পান নাম্বাৰটো দি দিছোঁ, ইয়াৰ পিছত মোৰ ফুল নামটো ইয়াতে দিব লাগিব। অ'কে, মোৰ পান নাম্বাৰ আৰু ইয়াতে ফুল নামটো দি দিছোঁ, ইয়াৰ পিছত মোৰ ডেট অফ বাৰ্থটো দিব লাগিব। ইয়াৰ কাৰণে আপুনি ইয়াতে ক্লিক কৰিও দিব পাৰে, ইয়াৰ পিছত ইয়াতে কেলেণ্ডাৰৰ এটা অপশ্যন দেখা পাইছে এনেকুৱা, ইয়াতেও আপুনি ক্লিক কৰিব পাৰে। অ'কে, ক্লিক কৰি আপোনাৰ ডেট অফ বাৰ্থটো ছিলেক্ট কৰিব পাৰে। চ' বন্ধুবান্ধৱসকল, মোৰ ডেট অফ বাৰ্থটো দি দিছোঁ, ইয়াৰ পিছত মোৰ মোবাইল নাম্বাৰটো ইয়াতে দিব লাগিব। অ'কে, অ'কে ফ্ৰেণ্ডছ, মোৰ ইয়াতে গোটেইখিনি ডিটেইলছ ইয়াতে দি দিছোঁ, প্ৰথমতে পান নাম্বাৰ, তাৰপিছত ফুল নেম, তাৰপিছত ডেট অফ বাৰ্থ, তাৰপিছত মোবাইল নাম্বাৰ। অ'কে, এইখিনি দিয়াৰ পিছত আপুনি ইয়াতে কণ্টিনিউ অপশ্যন দেখা পাইছে, কণ্টিনিউ অপশ্যনটোত ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটোত এটা অ'টিপি আহিব। চ' বন্ধুবান্ধৱসকল, আপুনি ইয়াতে দেখাই পাইছে মোৰ এটা অ'টিপি আহি গৈছে, ইয়াতে আপুনি দেখা পাইছে। অ'কে, অ'টিপিটো মই ইয়াতে বহুৱাব লাগিব। অ'কে, মই মোৰ অ'টিপিটো ইয়াতে দি দিছোঁ, ইয়াতে আপুনি দেখা পাইছে মই মোৰ অ'টিপিটো দি দিছোঁ। ইয়াৰ পিছত আপুনি ইয়াতে তলত অপশ্যন এটা দেখা পাইছে, ভেলিডেট অপশ্যন এটা দেখা পাইছে, ইয়াতে আপুনি ক্লিক কৰি দিব। ইয়াৰ পিছত ইয়াতে অলপ ইনষ্ট্ৰাকশ্যন আপোনাৰ দিয়া আছে, আপোনাৰ অ'টিপিটো ক'তো নিদিব, তাৰপিছত ইয়াতে আপুনি দেখা পাইছে এই ইনষ্ট্ৰাকশ্যনটো আপুনি কৰি ল'ব পাৰে। অ'কে, ইয়াৰ পিছত আপুনি ইয়াতে ভেলিডেট অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াতে দেখা পাইছে, ইয়াতে আপোনাৰ ইয়াতে দেখাইছে পান ইজ এক্টিভ এণ্ড ডিটেইলছ আৰ এজ পাৰ পান। অ'কে, ইয়াতে আপুনি দেখা পাইছে আপোনাৰ তিনিটা যিটো অপশ্যন আপুনি দেখা পাইছিলে, তিনিটা ষ্টেপ, আপোনাৰ তিনিটা ষ্টেপ আপোনাৰ কমপ্লিট হৈ গৈছে। অ'কে, তাৰপিছত আপোনাৰ এইটো ভেৰিফাই হৈ গ'ল, আপোনাৰ পানটো ঠিক ঠাক আছে নে নাই আপুনি ইয়াতে চাব পাৰিলে। তাৰমানে আপোনাৰ ইয়াতে দেখাইছে পানটো এক্টিভ, মানে আপোনাৰ পান কাৰ্ডটো ঠিক ঠাকে আছে। অ'কে, চ' বন্ধু বান্ধৱসকল, আপুনি দেখাই পালেগৈ কেনেকৈ আপোনাৰ স্মাৰ্টফোনৰ যোগেদি আপুনি চাব পাৰিব কি আপোনাৰ পান কাৰ্ডটো ঠিকে ঠাকে আছে নে নাই। গতিকে ভিডিঅ'টো ভাল পাই থাকিলে ভিডিঅ'টো লাইক কৰি দিব, ইয়াৰ লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক, এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ'বোৰ আগতো চাই থাকিবলৈ। থেংক ইউ।